12 দিন অতিবাহিত হৈ গল এতিয়াও আবদ্ধ হৈ আছে সেই দুৰ্ভগীয় 41 জন শ্রমিক সেই অভিশপ্ত নিৰমীয়মান কুৰংগটোত মোৰ পিছফালৰ এনিমেটেড ভিডিঅটোৰ যোগেদি মই যদি বৰ্ণনা কৰো বিশ্লেষণ কৰো তিনি চাৰিটা পৰিকল্পনা হাতত লোৱা হৈছে প্ৰথমটো পৰিকল্পনা হৈছে সন্মুখৰ ফালেদি উল সমান্তৰাল খনন সন্মুখত যি ধ্বংসস্তূপৰ সৃষ্টি হৈছে সেই ধ্বংসস্তূপ ভেদি সমান্তৰাল খনন কৰি 800ৰ পৰা 900 মিলিমিটাৰ ব্যাসৰ এক পাইপ সংস্থাপিত কৰাৰ পৰিকল্পনাটো হৈছে প্ৰথম পৰিকল্পনা এই পৰিকল্পনাত কিছু সফলতা লাভ কৰা হৈছে কাৰণ 80% মান খনন সম্পূৰ্ণ হৈছে আৰু আশা কৰা হৈছিলে কালিও একাধিক বিশেষজ্ঞই কৈছিলে জ্যেষ্ঠ বিষয়াই কৈছিলে আজিৰ দিনটোত তেওঁলোকক উদ্ধাৰ কৰিব পৰা যাব কিন্তু সন্মুখৰ যি ধ্বংসস্তূপ ধ্বংসস্তূপত যিহেতু নিৰ্মীয়মান বিভিন্ন সামগ্ৰী আছে নিৰ্মীয়মান সামগ্ৰী সুৰংগত ব্যৱহৃত বিভিন্ন সামগ্ৰী ৰদ বোল্ডাৰ আৰু পাহাৰৰ শিল মাটি ইত্যাদি আছে গতিকে কিছু বাধাৰ সৃষ্টি হৈছে তৎসত্ত্বেও আশা কৰা হৈছে সন্মুখৰ খনন 100% সম্পূৰ্ণ হ'ব তাৰপিছত সেই পাইপডাল সংস্থাপিত কৰা হ'ব পাইপেদি তেওঁলোকক এই ধৰণে মই যি ধৰণে দেখুৱাইছোঁ এইডাল হৈছে সমান্তৰাল খননৰ পিছৰ পাইপডাল এই ধৰণে তেওঁলোকক সেই পাইপডালেদি উদ্ধাৰ কৰা হ'ব দ্বিতীয়টো হৈছে দেখা পাইছে আপোনালোকে উলম্ব খনন এইডাল হৈছে সমান্তৰাল খননৰ পিছৰ সেই পাইপডাল এইডাল হৈছে উলম্ব খননৰ পিছৰ সেই বাহিৰৰ ফালৰ পাইপডাল উলম্ব খনন যদি সফল হয় এই ধৰণে অনুৰূপ ধৰণে 800 মিলিমিটাৰ ব্যাসৰ এডাল পাইপ সংস্থাপিত কৰা হ'ব আৰু সেই পাইপেদি তেওঁলোকক ওপৰৰ ফালৰ পৰা উদ্ধাৰ কৰাৰ চেষ্টা কৰা হ'ব ওপৰত খনন কৰিবলৈ কিছু জটিলতা আছিলে ওপৰত যি খননৰ মেচিন অগাৰ মেচিন ওপৰত লৈ যাবলৈ এক স্থানৰ প্ৰয়োজন হৈছিলে আৰু সেই স্থান মুকলি কৰি উলিয়াইছে বিয়াৰৈ কাৰণ পাহাৰৰ ওপৰত বন জংঘল কাটি এক সমান কৰি এক স্থান তেনেধৰণে উলিওৱা হৈছিল আৰু সেই স্থানত ইতিমধ্যে উগাৰ মেচিন গৈ পাইছেগৈ আৰু উগাৰ মেচিনে উলম্ব খননো আৰম্ভ কৰিছে এইকেইটা হৈছে দুটা পৰিকল্পনা যিটো পৰিকল্পনাই প্ৰথমতে সফল হয় সেই পৰিকল্পনাটোৱে অগ্ৰাধিকাৰ পাব তাৰ সমান্তৰালকৈ এয়া হৈছে সন্মুখৰ দিশ এয়া হৈছে সন্মুখৰ দিশ আৰু সন্মুখত সেয়া আমি ধ্বংসস্তূপ পুতিকি অৰ্থ দেখুৱাব চেষ্টা কৰিছোঁ তাৰ সমান্তৰালকৈ আৰু এটা পৰিকল্পনা হাতত লোৱা হৈছে পিছফালৰ পৰা খননত কিছু জটিলতা আছে পিছফালত প্ৰায় আধা কিলোমিটাৰ খনন কৰিব লাগিব অৰ্থাৎ সমান্তৰাল খনন কৰাৰ পিছত পাইপ সংস্থাপিত কৰিব লাগিব কিন্তু পিছফালৰ খননত প্ৰায় 25-30 দিন সময়ৰ প্ৰয়োজন হ'ব আৰু অগাৰ মেচিনে ভাল ফলাফল দেখুৱা বুলি বিশেষজ্ঞসকলে কৈছে অগাৰ মেচিনে প্ৰতি ঘণ্টাত 36 মিটাৰ খনন কৰিবলৈ সক্ষম হৈছে বুলি অগাৰ বিশেষজ্ঞসকলে কৈছে গতিকে যদিহে সন্মুখত বাধা কোনো সন্মুখীন নহয় বোল্ডাৰ বা অন্যান্য সামগ্ৰীৰ সমান্তৰাল খনন অৰ্থাৎ প্ৰৱেশদ্বাৰে দিয়ে ধ্বংসস্তূপ য'ত আছে ধ্বংসস্তূপ ভেদি যি খনন কৰা হ'ব সেই খননৰ যোগেদিয়ে শ্ৰমিককেইজনক উদ্ধাৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে শ্ৰমিকৰ পৰিয়ালবৰ্গ সেই নিৰ্মীয়মান সুৰংগটোৰ বাহিৰত অপেক্ষাৰত হৈ আছে অসমৰ দুগৰাকী কোকৰাজাৰৰ শ্ৰমিকো আবদ্ধ হৈ আছে তেওঁলোকৰ পৰিয়ালবৰ্গও ইতিমধ্যে সেই স্থানত উপস্থিত হৈছেগৈ গতিকে সকলোৱে আশা কৰিছে সোনকালে শীঘ্ৰে শ্ৰমিককেইজন মুকলি আকাশৰ তললৈ আহক বা উদ্ধাৰ হওক তেওঁলোকক খাদ্য অন্যান্য সামগ্ৰী যোগান ধৰা হৈছে সন্মুখৰ ধ্বংসস্তূপ ভেদি 6 ইঞ্চিৰ যিডাল পাইপ সংস্থাপিত কৰা হৈছিল সেই পাইপেদি তেওঁলোকক বিভিন্ন সামগ্ৰী প্ৰদান কৰা হৈছে তেওঁলোকৰ কেমেৰাৰ যোগেদি সেই পাইপডালৰ মাজেৰে কেমেৰা প্ৰেৰণ কৰি তেওঁলোকৰ ভিডিঅ' সংগ্ৰহ কৰা হ'ল কিন্তু এতিয়া তেওঁলোকক প্ৰয়োজন মনোবলৰ কাৰণ সুৰংগটো যথেষ্ট ডাঙৰ বহলে 2 ট্ৰাক পাৰ হৈ যোৱাকৈ স্থান আছে স্পেচ আছে আৰু দীঘলে প্ৰায় 3 কিলোমিটাৰ স্পেচ আছে স্থান আছে গতিকে ডাঙৰ স্থান তেওঁলোকে খোজকাঢ়ি থাকিব পাৰিব এজনে আনজনৰ সৈতে কথা পাতি থাকিব পাৰিব বা যোগাসন ইত্যাদি কৰিব পাৰিব সেয়াও পৰামৰ্শ দিয়া হৈছে কিন্তু প্ৰয়োজন তেওঁলোকক মনোবল তেওঁলোকৰ বাহাল থাকিব লাগিব কাৰণ শীঘ্ৰে তেওঁলোক মুকলি আকাশৰ তললৈ অহাৰ দিশে অগ্ৰসৰ হৈছে